So, friends, welcome to Assam Direct channel. Our সকলোকে স্বাগতম জনাইছো এটা নতুন ভিডিও লৈ এই ভিডিওটোত আজি আমি ডিসকাস কৰিম Assam Direct Recruitmentor যি 4th grade exam ৰিজাল্ট দিলে সো এই ৰিজাল্টৰ ওপৰত আজি আমি ডিসকাস কৰিম সো চাওক 4th grade exam আপোনালোকে দিলে সকলোৱে ভালকে পঢ়িলে পাস কৰিলে আৰু যি সকলে পাস কৰিছে সকলোকে মই অভিনন্দন জনাইছো আৰু লগতে যি সকলে ইতিয়ালৈকে ৰিজাল্ট চাব পৰা নাই তেওঁলোকৰ কাৰণে মই ডেসক্ৰিপচনৰ লিংকটো দি থৈছো আপোনালোকে চাব ক্লিক কৰি পেলাই ঠিক আছে আৰু যদি চেনেলটো নতুনকৈ আছে নতুনকৈ চেনেলটো সাবস্ক্ৰাইব কৰি লগৰ সকলোকে চাই কৰি দিবলৈ নাপাহৰিব ঠিক আছে সো চাওক আজি এই আপোনালোকে যে পাস কৰিলে এই পাস কৰাৰ পিছত আপোনালোকৰ এটা ইন্টাৰভিউ প্ৰসিডিউৰ আছে এই ইন্টাৰভিউ প্ৰসিডিউৰৰ পিছত আপোনালোকৰ মেৰিট লিষ্ট প্ৰিপেয়াৰ হ'ব সো ইয়াত ইন্টাৰভিউ ধৰ কেনেকুৱা ধৰণৰ হ'ব প্লাস মেৰিট লিষ্ট প্ৰিপেয়াৰ হওঁতে আপোনালোকক কি এটা নীতি নিয়ম ব্যৱহাৰ কৰিব সো এই গুটেখিনি আজি আমি ডিসকাস কৰিম এই ভিডিওটোত চাওক প্ৰথম কথা হ'ল আপোনালোকৰ পোষ্ট আছিলে 13400 পোষ্ট তাৰে 9000 পোষ্ট আছিলে ক্লাছ 8 লেভেলৰ আৰু 4300 পোষ্ট আছিলে ক্লাছ 10 লেভেলৰ পোষ্ট অৰ্থাৎ গুটেখিনি মিলাই পেলাই আমি 4th গ্ৰেডৰ পোষ্ট বুলি আমি গুটেখিনি যেহেতু তেওঁলোকে উল্লেখ কৰিছে গতিকে গুটেখিনি একেলগে আমি ডিসকাস কৰিম চাওক আপোনালোকৰ ইয়াৰ পিছত এটা ইন্টাৰভিউ এটা ৰাউণ্ড হ'ব যে আপোনালোকে পাস কৰিলে মেইন মানে যেটো ৰিটেন এক্সাম আছিলে সেই ৰিটেন এক্সামত পাস কৰিলে 135 মাৰ্কছ আপোনালোকে এক্সাম দিছিলে আৰু ইয়াৰ পিছত আপোনালোকৰ 15 নম্বৰ থাকিব কেৱল ইন্টাৰভিউত ইন্টাৰভিউ কাৰণে কেৱল 15 নম্বৰ থাকিব আৰু আপোনালোকে যিমান বেছি আপোনালোকে ধৰক টেষ্টত বেছি মাৰ্কছ পাইছে সিমান আপোনালোকৰ চাকৰি পোৱাৰ সম্ভাৱনাটো বেছি কাৰণ 15 নম্বৰহে থাকিব কেৱল ইন্টাৰভিউত সো এই ইন্টাৰভিউ পৰা যে 15 নম্বৰ আহিব এই ইন্টাৰভিউত আপোনালোকক কি ধৰণৰ প্ৰশ্ন সুধিব পাৰে এতিয়া চাওক এটা তেওঁলোকে কোনো নিৰ্দিষ্টকে উল্লেখ কৰি দিয়া নাই যে কি ডিপাৰ্টমেন্টত তেওঁলোকে মানে ৰিক্ৰুটমেন্টটো দিব গতিকে ধৰক ইন্টাৰভিউ বুলি কোনটা আপোনালোকক এটা সচৰাচৰ এটা সৰু এটা ধৰক আপোনালোকৰ পাৰ্সোনালিটি টেষ্ট চেক কৰিব যত আপোনালোকক দুই এটা হয়তো কোৱেশ্চন খুদিব পাৰে আপোনালোকক ধৰক আমাৰ দৈনন্দিন জীৱনত বা আমাৰ অসমখনত বা ভাৰতখনত কি ঘটি আছে এই সমসাময়িক মানে সময়খিনিত গতিকে এই এনেকুৱা ধৰণৰ দুই এটা হয়তো আপোনালোকক প্ৰশ্ন খুদিব পাৰে বা আপোনালোকৰ নিজৰ যি পাৰ্সোনালিটি চেক হেখিনি কৰিব পাৰে বা আপোনালোকৰ ধৰক কিবা আনুষংগিক এনেকুৱা কিছুমান কথা খুদিব পাৰে ধৰক আপোনালোকৰ কেনেকুৱা ধৰণৰ আপোনালোকৰ নলেজ আছে বা আপোনালোকৰ কেচিং কেপাসিটি কিমান সেই বস্তুটোৱে চেক কৰা হয় সাধাৰণতে ইন্টাৰভিউ বিলাকত গতিকে চাওক এই ইন্টাৰভিউ কাৰণে আপোনালোকে ভয় কৰিবলগীয়া একো নাই গতিকে আপোনালোকৰ 15 নম্বৰ যেহেতু ইন্টাৰভিউ হ'ব গতিকে আপোনালোকে যাওক ভালকে এই ইন্টাৰভিউটো দিয়ক ইয়াৰ পিছত যি আমাৰ আহিলে মেৰিট লিষ্ট তো এই মেৰিট লিষ্ট যে প্ৰিপেয়াৰ হ'ব এই মেৰিট লিষ্ট প্ৰিপেয়াৰ হোৱা কিছুমান নিয়ম আছে যে সেই নিয়মত মেৰিট লিষ্টখন প্ৰিপেয়াৰ হ'ব সো মেৰিট লিষ্টখন প্ৰিপেয়াৰ হওঁতে কিছুমান নিয়ম কানুন তেওঁলোকে বনাই ৰাখিছে সেই নিয়ম মতেহে মেৰিট লিষ্ট প্ৰিপেয়াৰ হ'ব ধৰক আমাৰ বহুতে সেম নম্বৰ পাব পাৰে ৰিটেন টেষ্টত একেটা নম্বৰ আমি বহুতে পাব পাৰো যদি ৰিটেন টেষ্টত আমি সেম মাৰ্কছ পাইছো বহুতে তাৰ পিছত ধৰক ইন্টাৰভিউত আমি কোনোবাই কম পাইছো কোনোবাই বেছি পাইছো গতিকে হেতু লেভেলত আমাৰ কম বেছি হ'বই ঠিক আছে গতিকে জুনে বেছি পালে তেওঁ আগত গল জুনে কম পালে তেওঁ পিছত আহিলে কিন্তু ধৰক ৰিটেন টেষ্টত যিমান পাইছে গমছানে ৰিটেন টেষ্টত ধৰক কম বেছি পৰিমাণে পাইছে আৰু এপিনে ইন্টাৰভিউটো ধৰক কম বেছি এনেকৈ পৰিমাণে পাইছে আৰু দুইখিনি কিন্তু ক্লাব কৰাৰ পিছত মানে ৰিটেন টেষ্ট আৰু ইন্টাৰভিউ যিখিনি মাৰ্কছ দুইটা যোগ কৰাৰ পিছত আপোনালোকৰ মাৰ্কছটো সেম আহি গল একদম সমান আহি গল ধৰক 100 মানে ধৰক 120 আহি গল গোটে ধৰক বহুতৰে গমছানে এই যে 120 আহি যাব তেতিয়া কি কৰিব যি সকলে ৰিটেন টেষ্টত বেছি মাৰ্কছ পাইছে তেওঁলোকৰ নামটো ওপৰত গুচি যাব আৰু যি সকলে ৰিটেন টেষ্টত কম মাৰ্কছ পাইছে তেওঁলোকৰ নামটো তলত গুচি আহিব গতিকে এইটো হ'ল এক্ট এইটো হ'ল ৰিক্ৰুটমেন্টৰ এটা এক্ট গতিকে এই এক্টটো কোনেও চেঞ্জ কৰিব নোৱাৰে গতিকে এইটো এটা সিলেকশন প্ৰসিডিউৰ ধৰক কাৰো যাতে লগত অন্যায় নহয় সেই সিস্টেমত এই এক্টখন বনোৱা হৈছে গমছে না তাৰ পিছত আহিলে ধৰক হেতু লেভেলটো যেনিবা নহল হেতু লেভেলটো যেনিবা সব সমানে হৈ থাকিলে তাৰ পিছতো এটা নহল তেতিয়া কি হ'ব তাৰ পিছত লেভেলটো হ'বগৈ আপোনাৰ ধৰক বয়সটো বেছি বেলেগ এজনৰ বয়সটো কম আৰু যিজনৰ বয়সটো বেছি তেওঁহে জবটো পাব গম পালে না দুজনৰ মাজত যেনিবা এটা ধৰক লাষ্টত গৈ মিলা পিটি হ'লগে যে দুইজনৰ মাৰ্কসও সমান সব সমান ৰিটেন টেষ্টটো সমান পাইছে আপোনাৰ ইন্টাৰভিউটো সমান পালে এটা একদম টোটাল মাৰ্কস সমান হ'ল এটা কি কৰিব কিন্তু চালে যে এজনৰ বয়সটো অকন বেছি এজনৰ বয়সটো অকমান কম যে যিজনৰ বয়সটো বেছি তেওঁক চাকৰিটো দিব আৰু যিজনৰ বয়সটো কম তেওঁ বাদ পৰি ৰখি যাব ঠিক আছে সো এনেকুৱা ধৰক ৰুল ৰেগুলেশন কিছুমান আছে আৰু এটা ৰুল আছে মই আপোনালোকক কৈ দিছো এইখিনতে তাৰ পিছতো ধৰক বলে ডেট অফ বাৰ্থটো সিমিলাৰ হৈ গল ডেট অফ বাৰ্থটো বলে একেই গম পালানে তেতিয়া কি কৰিব তেতিয়া ধৰক এটা লটাৰী টাইপত পাতিব ধৰক এগাল মান এনেকুৱা ৰাখিলে লটাৰী টাইপত পাতি পেলে যিজনে পায় তেওঁ লাকত তেওঁকে চাকৰিটো দিব গতিকে সেই সিস্টেমত ধৰক ৰিক্ৰুটমেন্ট প্ৰসেসটো হয় গতিকে এটো গ্ৰেড 4 হওক বা গ্ৰেড 3 হওক বা জি এক্সামে নহওক পৃথিৱীত জি এক্সামে আছে মানে আমাৰ ইণ্ডিয়াত আৰু ইণ্ডিয়াত যিমান এক্সাম আছে সকলোবিলাক এক্সামৰ মেৰিট লিষ্ট প্ৰিপেয়াৰ কৰাৰ নিয়ম এইটোৱে গতিকে এইখিনি যদি আপোনালোকে জনা নাছিলে গতিকে এইখিনি মই জনাবৰ কাৰণে এই ভিডিওটো প্ৰিপেয়াৰ কৰিলো গতিকে আপোনালোকে যদি ভিডিওটো ভাল পাইছে লাইক কৰিব লগৰ সকলোকে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু এটা কথা কওঁ যে যি সকলে ধৰক আজি চাকৰি পাব ইন্টাৰভিউৰ পিছত মেৰিট লিষ্ট প্ৰিপেয়াৰ হোৱাৰ পিছত যি 13400 চাকৰি পাব আৰু বাকি 13000 ক্যান্ডিডেট যে থাকি যাব আপোনালোকে মন নাভাঙিব আপোনালোকৰ নিজৰ মানে মনত এটা বল ৰাখক যে আমি ভৱিষ্যতে আকৌ এক্সাম দিম বা আমি পাস কৰিম আমি ভালকে
মানে প্ৰিপেয়াৰ কৰিম কিন্তু তাতে এটা কথা কৈ থওঁ আপোনালোকে সদায় চাকৰিৰ পিছত দৌৰি নাথাকি নিজকে এষ্টাব্লিছ কৰিবৰ কাৰণে কিবা এটা কাম কৰিবলৈ আপোনালোকে চেষ্টা কৰক সদায় নিজক আগুৱাই নিবৰ কাৰণে সদায় কামৰ সৰু বৰ নাই চাওক আজিৰ পৰা মানে বিহাৰ বা বেলেগ আমাৰ অসমৰ বাহিৰৰ ৰাজ্যৰ পৰা মানুহ আহি কিন্তু আমাৰ অসমৰ বিভিন্ন চুকে কোণে সোমাই সৰু সুৰা কাম কৰি বহুত বেছি ইনকাম কৰি আছে এজন 4th গ্ৰেড চাকৰিয়ালে যিমান দৰমহা পায় তাতছে বেছি তেওঁলোকে ইনকাম কৰি আছে হয় আমাক এটা চাকৰিৰ প্ৰয়োজন আছে যে চাকৰি এটা হ'লে আমাৰ এনেকুৱা নিজক ফিল হয় যে আমি সিকিউৰ কিন্তু আজিৰ ডেটত এটা চাকৰি আৰু বিজনেছ মাজত যি পাৰ্থক্য সেই পাৰ্থক্য চাকৰি কৰা মানুহ এজনেহে হয়তো বুজি পাব পাৰে গতিকে ধৰক আপোনালোকক এটা চাকৰি লাগে বা মোকো লাগে বা সকলোকে এটা চাকৰিৰ প্ৰয়োজন হয় কিন্তু চাকৰিৰ বাহিৰেও বেলেগ এটা কাম কৰি যে আমি নিজকে স্বাৱলম্বী কৰি তুলিব পাৰোঁ তাৰ প্ৰতিও আপোনালোকে লক্ষ্য ৰাখক তাৰ প্ৰতি আপোনালোকে নিজক গুৰুত্ব দিয়ক তেতিয়া দেখিব আপোনালোকৰ সকলো মানে ভাল হৈ আহিব গতিকে নিজক কেতিয়াও ভাঙি নাপেলাব এটা চাকৰি জীৱনৰ কাৰণে শেষ নহয় গতিকে চাকৰি নহ'লেও চাকৰিতকৈ আমি বেছি ভাল ইনকাম কৰি আমি মানে ভালকৈ আমি জীৱনটো জীয়াই থাকিব পাৰিম আমি ভালকৈ জীৱন নিৰ্বাহ কৰিব পাৰিম গতিকে সকলোকে আকৌ এবাৰ অভিনন্দন জনাইছোঁ গতিকে আপোনালোকে ভালকৈ পৰীক্ষা দিয়ক আৰু এইখিনিতে এটা ব্ৰেকিং নিউজ দি থওঁ যে 3rd গ্ৰেডৰ যিখিনি আছিলে গ্ৰেড 3 পোষ্ট সেই গ্ৰেড 3 পোষ্টৰ ৰিজাল্ট ঘোষণা কৰিব নৱেম্বৰ মাহত গতিকে ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিয়ক যিসকলে এতিয়ালৈকে গম পোৱা নাই সকলোকে আপোনালোকে জনাই দিয়ক যে গ্ৰেড 3 এক্সামৰ ৰিজাল্ট দিব নৱেম্বৰ মাহত ঠিক আছে থেংক ইউ বাই বাই